পাকিস্তানৰ নিৰ্বাচনত এইবাৰ ভোট দিছে আন্তঃৰাষ্ট্ৰীয় ফুটবল খেলুৱৈ লিওনেল মেছিয়ে। এইবাৰ ভোট দিছে ক্ৰিষ্টিয়ানো ৰোনাল্ডোয়ে। পাকিস্তানত ভোট দিছে কিলিয়ান এমবাপে। পাকিস্তানৰ নিৰ্বাচনত ভোট দিছে ব্ৰাজিলৰ আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ নেইমাৰে। শুনি হয়তো আচৰিত হৈছে, কিন্তু এই ভিডিঅ'টো চাই লওক। এয়া বেলট পেপাৰ। পাকিস্তানত যি নিৰ্বাচন অনুষ্ঠিত হৈছে সেই নিৰ্বাচনত এই বেলট পেপাৰ ব্যৱহাৰ কৰা হৈছিল আৰু এই বেলট পেপাৰত স্পষ্টভাৱে উল্লেখ আছে তাৰ নাম, যি নাম আছে নামৰ ঠাইত লিখা হৈছে ক্ৰিষ্টিয়ানো ৰোনাল্ডো, তাৰ নামৰ ঠাইত লিখা হৈছে নেইমাৰ, তাৰ নামৰ ঠাইত লিখা হৈছে লিওনেল মেছি, তাৰ নামৰ ঠাইত লিখা হৈছে কিলিয়ান এমবাপে। এই অভিযোগ উত্থাপন কৰি আহিছিল তাৰ দলটো, অৰ্থাৎ জনসাধাৰণে উত্থাপন কৰি আহিছিল এই অভিযোগ যে তেওঁলোকে পি টি আইক ভোট দিছিল এই জনতাই বা ভোটাৰসকলে, কিন্তু তেওঁলোকৰ প্ৰাৰ্থী নিজিকিল বা জইন হ'ল বা তেওঁলোকৰ ভোটৰ তাত চিনচাপ নাই। পোহৰলৈ আহিছে কেনেধৰণে লাহোৰৰ এটা সমষ্টিত নিৰ্দিষ্ট সংখ্যক ভোটৰ বিপৰীতে, অৰ্থাৎ যিমান সংখ্যক ভোটাৰ আছিল তাতকৈ বৈধ ভোটৰ পৰিমাণ অধিক হৈ গ'ল, যিটো এক অবিশ্বাস্য ঘটনা। এই ঘটনা, এই সকলো তথ্য প্ৰকাশ কৰি ইতিমধ্যে ইমৰান খান নেতৃত্বাধীন পি টি আই, অৰ্থাৎ পাকিস্তান তেহৰিক ই ইনচাফে সকলো তথ্য প্ৰকাশ কৰিছে তেওঁলোকৰ টুইটাৰ হেণ্ডেলত। অৰ্থাৎ কেনেধৰণে পাকিস্তানৰ এই সাধাৰণ নিৰ্বাচনক প্ৰশাসনত পৰিণত কৰি তোলা হৈছে, ভেকো ভাওনা কৰি তোলা হৈছে এই নিৰ্বাচনক। এই সকলো তথ্য পি টি আইয়ে ইতিমধ্যে তেওঁলোকৰ টুইটাৰ হেণ্ডেলৰ জৰিয়তে প্ৰকাশ কৰিছে। আনকি প্ৰকাশ কৰিছে এনে চাঞ্চল্যকৰ ভিডিঅ' য'ত ভোট গণনা কেন্দ্ৰৰ পৰা পি টি আইৰ সমৰ্থকক বাহিৰ কৰি দিছে তাৰ সেনাবাহিনীয়ে। এনেধৰণৰ ভিডিঅ' আৰু তথ্য প্ৰকাশ পোৱাৰ পিছতে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ে প্ৰায় গৰিহণা দিবলৈ আৰম্ভ কৰিছে পাকিস্তান। অষ্ট্ৰেলিয়াই কৈছে যে দীৰ্ঘদিন ধৰি যি বন্ধু দেশ, সেই বন্ধু দেশৰ পাকিস্তানত নিকা আৰু মুক্ত নিৰ্বাচন বিচাৰে। আনকি পি টি আইৰ দৰে এটা দলক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা নিলগাই ৰাখি পাকিস্তানে যি জঘন্য আচৰণৰ পৰিচয় দিছে তাক অষ্ট্ৰেলিয়াই একেমুখে ধৰি। আনকি ইউৰোপিয়ান ইউনিয়ন, ব্ৰিটেইন আৰু আমেৰিকায়ো বিষয়টো অতি গুৰুত্ব সহকাৰে লৈছে। কিন্তু পাকিস্তানৰ 8 ফেব্ৰুৱাৰীত হোৱা যি নিৰ্বাচন, সেই নিৰ্বাচনত ঘটিল কি? পাকিস্তানৰ নিৰ্বাচনত ইমৰান খানক প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিয়া নহ'ল, বিভিন্ন গোচৰত তেওঁক জেলত থোৱা হ'ল, কাৰাৰুদ্ধ কৰি ৰখা হ'ল। আনকি ইমৰান খান নেতৃত্বাধীন পাকিস্তান তেহৰিক ই ইনচাফ, পাকিস্তান তেহৰিক ই ইনচাফ নামৰ দলটোক নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ দিয়া নহ'ল। তাৰ পৰিৱৰ্তে পাকিস্তান তেহৰিক ই ইনচাফৰ যিসকল নেতা আছিল, যিসকল সাংসদ আছিল, পূৰ্ব সাংসদ বা নেতা আছিল, তেওঁলোকে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰে আৰু নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি সৰ্ববৃহৎ দলত পৰিণত হয়। অৰ্থাৎ তেওঁলোকৰে অধিক সংখ্যক লোক জিকি আহিবলৈ সক্ষম হৈছে সদ্য সমাপ্ত নিৰ্বাচনত, যাৰ ভোট গণনা এতিয়াও সম্পূৰ্ণ হোৱা নাই। তাৰ বিপৰীতে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানে দাবী কৰিছে যে পাকিস্তান তেহৰিক ই ইনচাফ এইবাৰৰ নিৰ্বাচনত জয়ী হৈছে আৰু আশ্চৰ্যকৰভাৱে AI অৰ্থাৎ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ব্যৱহাৰ কৰা এটা ইমৰান খানৰ ভিডিঅ'ও ইতিমধ্যে তেওঁলোকে ছ'চিয়েল মিডিয়াত আপলোড কৰিছে। PML নৱাজ গোটৰ মুৰব্বী নৱাজ শ্বৰীফেও, তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফেও দাবী কৰিছে যে তেওঁলোকৰ দলটোৱে এইবাৰৰ নিৰ্বাচনত সংখ্যাগৰিষ্ঠ হৈ আহিছে। পাকিস্তানৰ নেশ্যনেল এছেম্বলিত আছে 336 সংখ্যাগৰিষ্ঠতা লাভৰ বাবে যিকোনো এটা দলক প্ৰয়োজন হয় 169। এই 336 আসনৰ ভিতৰত 266 আসনত পোনপটীয়াভাৱে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা হয় আৰু বাকী যিকেইখন আসন আছে সেই আসনকেইখনৰ বাবে বিজয়ী দলসমূহে তেওঁলোকৰ সাংসদক মনোনীত কৰে। ইমৰান খান নেতৃত্বাধীন পি টি আইয়ে এই পৰ্যন্ত লাভ কৰিছে প্ৰায় 100 আসন। নৱাজ শ্বৰীফ নেতৃত্বাধীন PML দলটোৱে লাভ কৰিছে 71 আসন আৰু PPP অৰ্থাৎ পাকিস্তান পিপলছ পাৰ্টীয়ে লাভ কৰিছে প্ৰায় 30 আসন। পাকিস্তান পিপলছ পাৰ্টী অৰ্থাৎ PPPয়ে লাভ কৰিছে 53 আসন। শেহতীয়াকৈ পাকিস্তান পিপলছ পাৰ্টী আৰু নৱাজ শ্বৰীফ নেতৃত্বাধীন PMLN দল দুটা লগ লাগি চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে। যিকোনো কাৰণতে পাকিস্তানৰ প্ৰধানমন্ত্ৰীত পুনৰবাৰ আসীন হ'বলৈ নিদিয়ে ইমৰান খানক,
কিন্তু ইমরান খানক ক্ষমতার পৰা আঁতৰাই রখার বাবে সকলো পরিকল্পনা করেছিল দেশখনের সেনাবাহিনী। ভারতের দরে নহয় কিন্তু পাকিস্তানত দেশখনের সেনাবাহিনী নির্বাচনের একটা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করে। যদি সেনাবাহিনী পোনপটীয়াভাবে শাসনত অধিষ্ঠিত হয়ে না থাকে, তেতিয়াহলে কোন প্রধানমন্ত্রী হব, কোন দল নির্বাচনত জয়ী হব, সকলো কথা ঠিক করে পাকিস্তানের সেনাবাহিনী। আর আশ্চর্যজনকভাবে দেশখনের জনতা এইবার এই পাক সেনাবাহিনীক পরাস্ত করে পাকিস্তানের প্রধানমন্ত্রী হওয়ার বাট মুক্তি করে দিয়েছিল পিটিআইর নেতা ইমরান খান। কিন্তু সকলো তেনে ধরনের নহব। পাকিস্তানের জনতায় নিবিচারিলেও এইবার সরকার গঠন করব PMLN আর PPP, অর্থাৎ পাক সেনাবাহিনী যেটা বিচারিছে পাকে প্রকারান্তরে তেওঁলোকে সেইটা করবলে কেছে পাকিস্তান। এয়াই পাকিস্তান, অর্থনীতি বিধ্বস্ত, বিজ্ঞান মনস্কতার কোনো কথা নাই, আধুনিক বিজ্ঞান গবেষণার কোনো ধাউতি নাই, কেবল যুদ্ধ সন্ত্রাসবাদত বিধ্বস্ত এখন দেশ পাকিস্তান।